সন্মানীয় সাংবাদিক বন্ধু বান্ধৱীসকল, অসম চৰকাৰে গুৱাহাটীৰ বাহিৰত বিভিন্ন জিলাত একোখনকৈ কেবিনেট বৈঠক প্ৰতি মাহত আৰু বিশেষ সমস্যা থাকিলে হয়তো কেতিয়াবা 30 দিনৰ জেগাত 45 দিনো হয়। আমি সেইধৰণে একোখনকৈ বাহিৰত কেবিনেট বৈঠক পতাৰ সিদ্ধান্ত লৈছিলোঁ। ধেমাজিত এই কামৰ আমি আৰম্ভণি কৰিছিলোঁ। প্ৰথম ধেমাজিত কেবিনেট বৈঠক হৈছিলে, পৰৱৰ্তী কেবিনেট বৈঠক বঙাইগাঁৱত অনুষ্ঠিত হ'ল আৰু আজিৰ কেবিনেট বৈঠকখন আমি ডিমা হাছাও জিলাৰ হাফলঙত অনুষ্ঠিত কৰিছিলোঁ। আপোনালোকে জানে যে এই কেবিনেট বৈঠকখনত অহাৰ আগতে মোৰ সতীৰ্থ মন্ত্ৰীসকলে গুৱাহাটীৰ পৰা হাফলঙলৈ আহোঁতে ৰাস্তাত যিকেইখন জিলা আৰু মহকুমা পৰে গোটেইকেইখন জিলাত তেওঁলোকে কেইটামান নিৰ্দিষ্ট আঁচনি পৰ্যবেক্ষণ কৰি আহে আৰু অহাকালি ঘূৰি যাওঁতেও সন্মানীয় সতীৰ্থসকলে কোনোবা এখন জিলা বা কোনোবা এখন এটা মহকুমা তেওঁলোকে সোমাই বিভিন্ন চৰকাৰী আঁচনি পৰিদৰ্শন কৰে। আহিবৰ সময়ত আমি সাধাৰণতে অনুষ্ঠানবিলাক চাওঁ, যেনেকৈ অংগনবাদী কেন্দ্ৰ, এল পি স্কুল, হাই স্কুল। ঘূৰি যাওঁতে আমি হিতাধিকাৰীসকলক লগ পাব চেষ্টা কৰোঁ। আজিও আমি এই একেখিনি যিটো আমাৰ অভ্যাস, একেখিনি অভ্যাস এই কেবিনেটতো আমি কৰিছোঁ। ফলত যদিও কেবিনেট আচলতে এদিন হয়, গোটেই কাৰ্যসূচীখিনি আমাৰ 3 দিনৰ হয়। 3 দিন বিভিন্ন জিলা মহকুমাত মন্ত্ৰীসকলে যোৱাৰ এটা সুবিধা পায়। আমাৰ পৰৱৰ্তী কেবিনেট বৈঠকখন আমি শিলচৰত কৰিবৰ বাবে সিদ্ধান্ত লৈছোঁ। হয়তো অহা মাহত নহ'ব, কাৰণ অহা মাহত বাজেট বৈঠকৰ আৰম্ভণি হ'ব ফেব্ৰুৱাৰীত। কিন্তু মাৰ্চ মাহত আমাৰ কেবিনেট বৈঠক এখন বা বিহুৰ আগতে, বিধানসভাৰ আগতে আমি সময় সুবিধা মিলাই আমাৰ আন এখন কেবিনেট বৈঠক, ইয়াৰ পৰৱৰ্তী কেবিনেট বৈঠকখন আমাৰ শিলচৰত অনুষ্ঠিত হ'ব। আজি আমাৰ ডিমা হাছাওত হোৱা কেবিনেট বৈঠকত মন্ত্ৰী অশোক সিংঘাল আৰু চন্দ্ৰমোহন পাটোৱাৰীক বাদ দি সকলোৱে অংশগ্ৰহণ কৰিছিল আৰু আমাৰ নৰ্থ কাছাৰ অট'নমাছ কাউন্সিল বা ডিমা হাছাওৰ অট'নমাছ কাউন্সিলে আমাক যিধৰণে তেওঁলোকে আমাক জিলালৈ আদৰিলে বা আমাক মৰম সাদৰ দেখুৱালে তাৰ বাবে মই তেওঁলোকক ধন্যবাদ জনাইছোঁ আৰু ডিমা হাছাওৰ ৰাইজকো আমি আমাৰ কৃতজ্ঞতা জনাইছোঁ। আজি কেবিনেটত আমাৰ যিটো গুৰুত্বপূৰ্ণ দিশ আলোচনা হৈছিল সেইটো আছিলে অসম মেঘালয়ৰ সীমা সমস্যাৰ সমাধান। ৰিজনেল কমিটি পৰ্যায়ত ইতিমধ্যে সন্মতি হোৱা আৰু মুখ্যমন্ত্ৰী পৰ্যায়ৰ আলোচনাতো সন্মতি হোৱা সীমা বিবাদ মীমাংসাৰ বাবে আজি কেবিনেটে ৰাজ্য চৰকাৰক অনুমোদন দিয়ে। অহাকালি মেঘালয়ৰ মুখ্যমন্ত্ৰী আৰু মই আমি দুয়োখন চৰকাৰে লোৱা কেবিনেটৰ সিদ্ধান্ত ভাৰত চৰকাৰৰ সন্মানীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াক অৱগত কৰিম আৰু পৰৱৰ্তী ব্যৱস্থা ভাৰত চৰকাৰে সাংবিধানিকভাৱে লওক, তেনে এক আগ্ৰহ আমি তেখেতৰ আগত প্ৰকাশ কৰিম। আজি কেবিনেটে ডিটেইল প্ৰেজেণ্টেশ্যন চোৱাৰ পিছত আৰু 3ওখন আঞ্চলিক কমিটিৰ অধ্যক্ষসকলৰ বক্তব্য শুনাৰ পিছত আৰু যোৱাকালি বিৰোধী দল বা ৰাজনৈতিক দল আৰু চিভিল ছ'চাইটি বা ছাত্ৰ সংগঠনসমূহৰ লগত হোৱা আলোচনা, ৰাভা হাছং অট'নমাছ কাউন্সিলৰ লগত হোৱা আলোচনা, এই গোটেইখিনি আমি কেবিনেটক অৱগত কৰোৱাৰ পিছত কেবিনেটে
এই ছয়টা ডিসপিউটেড পইণ্ট সীমা সমস্যার আশু সমাধানৰ যেটো সমাধান সূত্ৰ তাক অনুমোদন জনায়। অহা চৌব্বিশ তারিখে আমার যেটো অসমৰ সন্মানীয় সিভিলিয়ান যেটো অ্যাওয়ার্ড বুলি আমি কৈছো বা আটাইতকৈ সর্বোচ্চ অসামরিক সন্মান বুলি কৈছো, অসম সৌরভ, অসম বৈভব, অসম সৌরভ আৰু অসম গৌৰৱ বঁটা প্ৰদান কৰা হ'ব। তাৰ বিষয়েও আমি পুংখানুপুংখভাৱে আলোচনা কৰোঁ আৰু আলোচনাৰ শেষত আমি মন্ত্ৰীসকলৰ মাজত বিভিন্ন দায়িত্ব ভগাই দিওঁ যাতে এই অনুষ্ঠানটো সুকলমে অনুষ্ঠিত কৰিব পাৰি। আজিৰ কেবিনেটত অসম চৰকাৰে দুখন মহাবিদ্যালয় বাণিজ্য শাখা নতুনকৈ প্ৰৱৰ্তনৰ বাবে সিদ্ধান্ত লৈছে। এখন হ'ল মৰিগাঁও কলেজ আৰু আনখন হ'ল শুৱালকুছি বুদ্ৰাম মাধৱ সত্ৰাধিকাৰ মহাবিদ্যালয়। এই দুইখন কলেজত কমাৰ্চ ষ্ট্ৰীম নতুনকৈ ইন্ট্ৰডিউচ কৰা হ'ব, মৰিগাঁও কলেজ আৰু শুৱালকুছি মহাবিদ্যালয়। বিজ্ঞান শাখা প্ৰৱৰ্তনৰ বাবে সিদ্ধান্ত লোৱা হৈছে ধেমাজিৰ মৰিধল কলেজ, ভৱানীপুৰত আমাৰ উপনিৰ্বাচনৰ সময়ত আমি ইয়াক প্ৰতিশ্ৰুতি দিছিলোঁ, শালবাৰী কলেজ, বি টি এডিত পৰে কিন্তু ভৱানীপুৰ সমষ্টিতে, টিংখং মহাবিদ্যালয়, তেজপুৰ মহাবিদ্যালয়, বাসুগাঁও কলেজ, বি বি কিষাণ কলেজ বাক্সা আৰু মাধৱ চন্দ্ৰ দাস কলেজ কাছাৰ। এই দহখন মহাবিদ্যালয়ৰ দুখনত বাণিজ্য শাখা আৰু আঠখনত বিজ্ঞান শাখা অহা শিক্ষাবৰ্ষৰ পৰা প্ৰৱৰ্তনৰ বাবে সিদ্ধান্ত লৈছে। আজিৰ কেবিনেটত শিলচৰত 214 কোটি টকা ব্যয় সাপেক্ষে এখন নতুন চিৰিয়াখানা বা নতুন জু স্থাপনৰ বাবেও কেবিনেটে অনুমোদন দিছে। আমাৰ অসমত এতিয়ালৈকে এখনে জু আছিলে, গুৱাহাটীত জু, এখন দ্বিতীয় জু হ'ব। খালি এই জুখনত জন্তু জানোৱাৰ বন্ধ কোঠাত নাথাকিব, তেওঁলোকে খোলা অৱস্থাত থাকিব, যিসকলে তেওঁলোকক চাব যাব তেওঁলোকহে বন্ধ হৈ থাকিব, অৰ্থাৎ গাড়ীৰ ভিতৰত থাকিব, কিন্তু জন্তুসকলে নিজৰ ইচ্ছামতে ঘূৰি থাকিব। সেইকাৰণে এখন অপেন জু হ'ব আৰু ইয়াতে 214 কোটি ৰুপিজ কেবিনেটে আজি অনুমোদন জনাইছে। অসমৰ চিকিৎসা মহাবিদ্যালয়সমূহত অধ্যাপক অধ্যাপিকাসকলৰ সময়মতে প্ৰমোশ্যনত এটা বাধা আছিলে। নেশ্যনেল মেডিকেল কাউন্সিলৰ ৰুল মতে এটা নিৰ্দিষ্ট সময় কাম কৰাৰ পিছত তেওঁলোকে আন এটা পদলৈ অট'মেটিক প্ৰমোশ্যন পাব লাগে। ছিনিয়ৰিটি যেতিয়া মই 3 বছৰ ছাপোজ ৰেজিষ্টাৰ কৰিলোঁ, মই বছৰটো ৰুলত থাকিব, মই এটা উদাহৰণ কৈছোঁ, 3 বছৰ যদি মই ৰেজিষ্টাৰ চাকৰি কৰোঁ, পোষ্ট থাকক নাথাকক মই এছিষ্টেণ্ট প্ৰফেচাৰ হ'ব লাগে। যদি মই এছিষ্টেণ্ট প্ৰফেচাৰ 7 বছৰ কাম কৰিলোঁ, এছ'চিয়েট প্ৰফেচাৰ মই হ'ব লাগে। কিন্তু আজিৰ দিনত আমাৰ পদবী নাই কাৰণে আমি সেই প্ৰমোশ্যনবোৰ দিব পৰা নাছিলোঁ আৰু বহুত মেডিকেল কলেজৰ ভিতৰ চৰাত অধ্যাপক অধ্যাপিকাসকলৰ মাজত ইয়াক লৈ এটা অসন্তুষ্টিও আছিল। আজি আমি এছিয়ৰ কেৰিয়াৰ প্ৰমোশ্যন স্কিম, তাৰমানে 3 বছৰ পূৰা হ'লে পোষ্ট থাকক বা নাথাকক প্ৰমোশ্যন হ'বই, বা 4 বছৰ পূৰা হ'লে পোষ্ট থাকক বা নাথাকক প্ৰমোশ্যন হ'বই, মেডিকেল কলেজৰ বাবে আজি আমি এছিয়ৰ কেৰিয়াৰ প্ৰমোশ্যন, বছৰকেইটা মই উদাহৰণস্বৰূপেহে দিছোঁ, ৰুলছত যিটো বছৰ লিখা থাকিব সেইটোৱে হ'ব। আজি আমাৰ কেবিনেটত এছিয়ৰ কেৰিয়াৰ স্কিমো আমি মেডিকেল কলেজৰ অধ্যাপক অধ্যাপিকাসকলৰ কাৰণে আমি অনুমোদন জনাওঁ। ইয়াৰ ফলত আমাৰ মেডিকেল কলেজকেইখনে
অধ্যাপক অধ্যাপিকা সকলে সর্বভারতীয় মেডিকেল কলেজ বিলাকত লাভ করা প্রমোশন আদির ক্ষেত্রত সুবিধা এতিয়া সমানভাবে লাভ করিব পারিব। পোস্ট থাকক বা না থাকক কোনো অধ্যাপক অধ্যাপিকা প্রমোশনের পৰা এতিয়াৰো বঞ্চিত নহব। আমার মেডিকেল হেলথ ডিপার্টমেন্টত এটো বহুদিনিয়া পুরোনা কাম আছিল, এই কামটো আজি কেবিনেটে অনুমোদন জানায়। ইয়ার উপরও আজি কেবিনেটে মরাণ অটোনমাস কাউন্সিল, মটক অটোনমাস কাউন্সিল, বড়ো কছাৰী ওয়েলফেয়ার অটোনমাস কাউন্সিল আর কমতাপুর অটোনমাস কাউন্সিলর নির্বাচনের বিধি সমূহত অনুমোদন দিয়ে যাতে আমি অনতি পলমে এই গোটেই কেখন কাউন্সিলত নির্বাচন অনুষ্ঠিত করব। আজি আমার কেবিনেটখন ডিমা হাসাও জেলাত অনুষ্ঠিত হয়েছিল। ডিমা নর্থ কাছাৰ অটোনমাস কাউন্সিলে তেওঁলোকৰ বিভিন্ন সমস্যার সমূহৰ বিষয়ে আমাক অবগত করেছিল। আটাইতকৈ তেখেতসকলৰ সমস্যা হয় দরমাহা দিওঁতে। কাউন্সিলর প্রায় 100 জন বিষয়া কর্মচারী আছে, যাক আমি ক্লাস ওয়ান এন্ড ক্লাস টু অফিসার বলে কোম, আর নর্মেল সেক্টরতর দরমাহা কাউন্সিলে দিয়ে। আজি আমি সিদ্ধান্ত লৈছো যে এতিয়ারপরা এই বিষয়াসকলের দরমাহা দিয়ার দায়িত্ব রাজ্য সরকারে গ্রহণ করব। অর্থাৎ প্রায় 100 জন বিষয়ার দরমাহার দায়িত্ব, যেটা আজিলৈকে ডিমা হাসাওর দায়িত্ব আছিল, সেই দায়িত্বটো আজিরপরা রাজ্য সরকারে গ্রহণ করিব। ফলত কাউন্সিলর যিখিনি টকা সঞ্চয় হব, সেই সঞ্চয় হওয়া টকাৰে আন কর্মচারী সকলক দরমাহা দিয়াত কাউন্সিলর সুবিধা হব। আর মই ভাবো যে এটো প্রায় কাউন্সিলক বছরি এটা বেশ আর্থিক সকাহ দিব, যার ফলত কাউন্সিলখনে লাভ করে থাকা দীর্ঘদিনিয়া এটা অভাব অভিযোগ দূর হব। প্রায় 100 জন কর্মচারী বিষয়ার দরমাহার দায়িত্ব এতিয়ারপরা রাজ্য সরকার উপর থাকিব। আমি হাফলংত এখন স্টেডিয়াম নির্মাণ হয়ে আছে, সেই স্টেডিয়ামখন যদিও আজি মুকলি হব, তাত ইনডোর স্টেডিয়াম এটাও আছে, করবলগিয়া কাম বহুত আছে। আমি স্টেডিয়ামখনৰ বাবেও 20 কোটি টাকা অতিরিক্তভাবে রাজ্য সরকারের অনুমোদন করেছো। আমার হাফলং নগরত পানি যোগান আসনির অভাবর কারণে ইয়াত পানির ক্ষেত্রে রাইজে বহুত অসুবিধা পাই আছে। আমি 110 কোটি টাকার খরচ সাপেক্ষ এটা হাফলং ওয়াটার সাপ্লাই স্কিম এটাও রাজ্য সরকারে অনুমোদন করেছে। আমার ডিমা হাসাও জেলাখনত অপূর্ব পর্যটনের সমাহার সমূহ ইয়াত লুকাই আছে। ভিস্টাডম ট্রেন হওয়ার পিছত বহুত ইয়াত পর্যটকও আহিছে, কিন্তু আমি গোটেইবুর আহিলে ইয়াত থকা মিলার এতিয়াও সুবিধা নির্মাণ হওয়া নাই। ওমরাংসু, পানিমুড়া আর হাফলংত ট্যুরিজম ইনফ্রাস্ট্রাকচার সৃষ্টির বাবে অসম রাজ্যিক ট্যুরিজম কর্পোরেশনের জড়িয়তে আর কাউন্সিলর লগত একেলগে আমি এটা 50 কোটি টাকার আমি অনুমোদন দিম, যাতে এই তিনিটা জায়গাত ট্যুরিজম ইনফ্রাস্ট্রাকচার হব পারে, ওমরাংসু, পানিমুড়া আর আমার হাফলং শহরত। ইয়ার উপরেও আমি ইয়ার আর্কিওলজিক্যাল কেবাটাও সম্পদ ইউনেস্কোর হেরিটেজ লিস্টলৈকে যাব পারে এনেকুয়া পর্যায়ত আছে। ইয়ার ক্ষেত্রতো রাজ্যের আর্কিওলজি ডিপার্টমেন্টক আমি খুব সূক্ষ্মভাবে কাম করবলে আহ্বান জানাম, যাতে আমার ইয়ার আর্কিওলজিক্যাল সম্পদ সমূহ রক্ষণাবেক্ষণ আর আমি হেরিটেজ হিসাবে আমি ডিক্লেয়ার করাব পারো। আজি কেবিনেটত এইখানে আলোচনা হয়েছিল আর মই ভাবো যে আমার সকলে যিখিনি আমাক মৰম সাদৰ দেখুৱালে ডিমা হাসাও ৰাইজ, আমাৰ সকলো সতীৰ্থ মন্ত্ৰী সকলোৱে তেখেতসকলৰ প্ৰতি কৃতজ্ঞ। আজি যদিও আমি ইয়াত কোৱা নাই, কিন্তু বহুকেইজন আমাৰ মন্ত্ৰীসকলে নিজৰ নিজৰ ডিপাৰ্টমেণ্টৰ স্কীমসমূহ আমাৰ হাফলঙৰ বা ডিমা হাসাও ৰাইজক তেওঁলোকে দিব, সৰু ডাঙৰ সকলোৱে ৰিভিউ কৰিছে।
কোনোবাই জল জীবন মিশন, কোনোবাই ফুড ন্যাশনাল ফুড সিকিউরিটি, কোনোবাই মহাত্মা গান্ধী আনরেগা, কোনোবা আমাৰ হস্পিটেলত গৈছে। গতিকে য'ত যি আন অসুবিধাসমূহো আছে মন্ত্ৰীসকলে চাইছে, যদিও সেইবোৰ কেবিনেট সিদ্ধান্ত নহয়, কিন্তু ডিমা হাছাও জিলাখনৰ উন্নতিৰ বাবে সকলোৱে নিজৰ নিজৰ বিভাগৰ পৰা বিভাগীয় আঁচনিবিলাকো গ্ৰহণ কৰিব। কোভিডৰ সংক্ৰান্তত আমাৰ কেবিনেটত আলোচনা হৈছিলে, আমি যিহেতু যদিও ৰোগীৰ সংখ্যা বাঢ়িছে, হস্পিটেলাইজেশ্যন যিহেতু এতিয়াও 12% আছে, সেইকাৰণে আমি কোনো ধৰণৰ নতুন ৰেষ্ট্ৰিকশ্যন আনিব খোজা নাই। এটা কথা আপোনালোকে বুজিব যে আমি টোটেল কেছ কিমান সেইটোতকৈও টোটেল হস্পিটেলাইজেশ্যন কিমান, হস্পিটেলত যেতিয়া বিছনা কম হ'ব তেতিয়া আমি ৰেষ্ট্ৰিকশ্যনবোৰ আনিব লাগে। এতিয়া যিহেতু সর্বমুঠ 100খন বিছনা যদি আছে তার আমার 12খনহে ব্যবহাৰ হৈছে, সেইকাৰণে আজিৰ দিনত আমি নতুন এসওপি বা নতুন কোনো ৰেষ্ট্ৰিকশ্যন আমি আনিব খোজা নাই। সৰু এটা আমাৰ খালি সিদ্ধান্ত হৈছে যে আগতে গোটেই ৰোগী হলে তেওঁলোক এবাৰ ৰোগাক্ৰান্ত হলে কিমান দিনত চৰকাৰী অফিচলৈকে কাম কৰিব ঘূৰি আহিব তাৰ কোনো নিৰ্দিষ্ট সীমাৰেখা নাছিল, বেমাৰত 7 দিন, হোম কোৱাৰেণ্টাইনত 7 দিন। এতিয়া গোটেই চাইকেলটো তেওঁলোকে লীভ পাব 7 ডেইজ, তাৰমানে 7 দিন পাৰ হোৱাৰ পিছত অষ্টম দিনা নিজৰ নিজৰ দায়িত্ব তেওঁলোকে যোগদান কৰিব লাগিব, আনলেছ দে আৰ ইন হস্পিটেল। হস্পিটেল হ'ল ডক্টৰে কিবা কাৰণত ৰিলিজ দিয়া নাই, বেলেগ কথা, কিন্তু হোম কোৱাৰেণ্টাইনত যিমান মানুহ থাকিব, এতিয়া নতুন প্ৰটোকল মতে অন ডে 8 হস্পিটেলত থকা 2 দিন, ঘৰত থকা 5 দিন, বা হস্পিটেলত থকা 3 দিন, ঘৰত থকা 4 দিন, সৰ্বমুঠ ডে 8 ৰোগটো চিনাক্তকৰণ হোৱাৰ পৰা ডে 8ত তেওঁলোকে নিজৰ দায়িত্ব লৈ চৰকাৰী কাম কাজ হওক বেচৰকাৰী কাম কাজ হওক তেওঁলোকে ঘূৰি আহিব। কোনোবা যদি হস্পিটেলত থাকি যায় সেই কথাটো অলপ সুকীয়া। কোভিডৰ ক্ষেত্ৰত আমি 15 ফেব্ৰুৱাৰীৰ আগত দ্বিতীয় পালি ভেকচিন আমি সম্পূৰ্ণ কৰিব খুজিছোঁ। সম্পূৰ্ণ মানে 100টো 100 নহ'ব, বাট 90% হ'লেও আমি চেচ কৰিব খুজিছোঁ, যাতে ফেব্ৰুৱাৰী 15 তাৰিখৰ ভিতৰত যাতে বাই এণ্ড লাৰ্জ ভেকচিনেশ্যন হৈ যায়। 2,20,00,000 মানুহক আমি ভেকচিন দিব লাগে, 1,72,00,000 ইতিমধ্যে দিয়া হ'ল। ফেব্ৰুৱাৰী 15 তাৰিখৰ আগতে বাকী ৰৈ যোৱা 50,00,000 আমি ভেকচিনেশ্যন কৰিব খুজিছোঁ, যাতে আমাৰ সকলো মানুহ নিৰাপদ হৈ থাকিব পাৰে। বৰ্তমান অসমত 4 কোটিতকৈ অধিক ভেকচিন পালি দিয়া হৈছে, তাৰে 1,72,00,000 দ্বিতীয় ড'জ। আমি চেষ্টা কৰিছোঁ যাতে দ্বিতীয় ড'জ 15 ফেব্ৰুৱাৰীৰ আগতে 2,20,00,000লৈকে যাব পাৰে। আন কোভিডৰ সংক্ৰান্তত কোনো এছঅপিৰ কথা চিন্তা কৰা হোৱা নাই। যদি আৰু সৰু সুৰা যিখিনি মেডিকেল সম্পৰ্কীয় সিদ্ধান্ত আছে সেইখিনি আপোনালোকক পৰৱৰ্তী সময়ত স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়াই জনাব। আপোনালোকৰ যদি কিবা এটা দুটা প্ৰশ্ন আছে কৰিব পাৰে। হাঁ, এখন কাছাৰত হ'ব, ঢলাই সমষ্টিত। আমাৰ খুব ক্ষিপ্ৰগতিত এই ব্যৱস্থাটো আগবাঢ়িছে। ইয়াত মাটি টাৱাৰ আদি অধিগ্ৰহণৰ কথা আছিল, সেইবিলাক আমি ঠিক কৰিলোঁ। এতিয়া এলিভেটেড কৰিডৰ হ'ব, কাৰণ মাটি দি ৰাস্তা নহয়, ইয়াৰ মাটিটো খুব পাতল, সেইকাৰণে ভাৰত চৰকাৰে ইয়াৰ ওপৰত ফ্লাইঅভাৰ কৰি ৰাস্তাটো বনাবৰ বাবে সিদ্ধান্ত লৈছে, আৰু ইয়াৰ কাম কাজো এলোড হৈছে। বিভিন্ন স্থানত ইতিমধ্যে কাম কাজ হৈছে, আৰু মই বিধানসভাত দিয়া উত্তৰ অনুসৰি ইষ্ট টু ৱেষ্ট কৰিডৰ ইন 24 মান্থছ ইট উইল বি কমপ্লিটেড। সেইটো এতিয়া
কার্বি আলঙৰ ব্লক ওৱান ব্লক টু আলোচনাৰ গণ্ডীৰ মাজত অনা হোৱা নাই সেই বিষয়টো লৈ আমি আলোচনা কৰা নাই আৰু লাম্পিক লৈও আমি কোনো আলোচনা কৰা নাই কেবিনেটৰ ওপৰত সুধক ডিমা হাছৰ সমস্যাৰ ওপৰত মোৰতো ইমান মনতো নাথাকিব যদি কেবিনেটত লোৱা সিদ্ধান্তখিনি বা ৰাজ্যিক সুধক কাৰণ ডিমা হাছৰ স্কুলৰ বিষয়ে পিছত আপোনালোকে ইয়াৰ শিক্ষা ইএম আৰু শিক্ষামন্ত্ৰীৰ লগত কথা পাতিব কাৰণ মোৰ ইমান ডিটেইলছত মই ক'বও নোৱাৰিম আৰু আকৌ মই দেৱুলাল গাৰ্লোচাকে সুধিব লাগিব কথাটো কি বুলি বৰ্তমান আমি ইয়াতে টুৰিজিম ইনফ্ৰাষ্ট্ৰাকচাৰ নিৰ্মাণৰ কাৰণে আজিৰ কেবিনেটত আমি এডিশ্যনেল 50 crores এটা আমি দিছোঁ বাকী ইয়াৰ হেৰিটেজ ছাইটখিনিক আমাৰ যিসকল হেৰিটেজ বিশেষজ্ঞ আছে তেওঁলোকৰ লগত কথা পাতি আমি কি কৰিব লাগিব কি কৰিব নালাগিব এটা ৰোড মেপ বনাব লাগিব সেই দিশতো আমি সিদ্ধান্ত লৈছোঁ যে আমি ডাইৰেক্টৰ আৰ্কিঅলজিক দায়িত্ব দিম যাতে এটা ৰোড মেপ নিৰ্মাণ হ'ব পাৰে হ'ব ধন্যবাদ